খবৰ লৈ আহিছো কিন্তু দুটাকৈ ভয়ংকৰ ভূমিকম্পই জুকাৰি গৈছে আফগানিস্তান য'ত 26 জনকৈ লোকৰ মৃত্যু হৈছে কেইবাটাও অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান আৰু মৃতকৰ সংখ্যা বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তৰ এই খবৰ জনাই আছো আফগানিস্তানৰ ভয়ংকৰ ভূমিকম্প দুটাকৈ ভূমিকম্পই কপাই গৈছে আফগানিস্তান এই মুহূৰ্তৰ এক ভয়ংকৰ খবৰ আহিছে ভূমিকম্পত 26 জন লোকৰ মৃত্যু হৈছে এজন দুজন নহয় 26 জনকৈ লোকৰ মৃত্যু হৈছে মৃতকৰ সংখ্যা বৃদ্ধিৰ সম্ভাৱনা আছে আফগানিস্তানৰ পশ্চিমীয়া বাগধিস প্ৰদেশত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিকম্পৰ ঘটনা আৰু 5.3 প্ৰাবল্যৰ ভূমিকম্পই তছনছ কৰিলে আফগানিস্তান ভূমিকম্পৰ গভীৰতা অধিক কম আছিল আৰু যাৰ বাবে কঁপনি অধিক অনুভূত হৈছে তুৰ্কমেনিস্তানত ভয়াবহ ভূমিকম্পৰ জুকাৰণি দুটাকৈ ভূমিকম্পই আফগানিস্তানৰ বিস্তীৰ্ণ অঞ্চল কপাই গৈছে মৃতকৰ সংখ্যা অধিক হোৱাৰ সম্ভাৱনা আছে আৰু নিমিষতে মৃত্যু হৈছে 26 জনকৈ লোকৰ ধ্বংসস্তূপত পৰিণত হৈছে কেইবাটাও বাসগৃহ এই ভয়ংকৰ দৃশ্যসমূহ আমাৰ হাতত আহি পৰিছে এক উদ্বেগজনক খবৰ ছ'চিয়েল মিডিয়াত আফগানিস্তানৰ ভয়ংকৰ ভূমিকম্পৰ ভিডিঅ' ভাইৰেল হৈ পৰিছে ক্ষতিগ্ৰস্ত অঞ্চলত এতিয়া অব্যাহত আছে উদ্ধাৰ অভিযান আৰু উদ্ধাৰকাৰী দল ৰাওনা হৈছে কিয়নো ধ্বংসস্তূপত বহুকেইটা অট্টালিকা বহু বাসগৃহ ধ্বংসস্তূপত পৰিণত হৈছে ধ্বংসস্তূপৰ পৰা লোকসকলক উদ্ধাৰ কৰা হৈছে আৰু দ্বিতীয়টো ভূমিকম্প অৰ্থাৎ 4.9 প্ৰাবল্যৰ ভূমিকম্পই পুনৰবাৰ জুকাৰি গৈছে আফগানিস্তানৰ বিস্তীৰ্ণ অঞ্চলত এই মুহূৰ্তত এক ভয়ংকৰ খবৰ জনাই আছো কিন্তু সেই দৃশ্যাংশসমূহ আপোনালোকে প্ৰত্যক্ষ কৰিছে ভয়ংকৰ ভূমিকম্পত 26 জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু এনেদৰে ভূমিস্খলন হোৱা দেখিবলৈ পোৱা গৈছে ভূমিকম্পৰ পাছতে পাহাৰৰ পৰা শিল বাগৰি আহিছে ভূমি খহি আহিছে আৰু তাৰ ফলতে বহু লোকৰ মৃত্যু হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে ধ্বংসস্তূপৰ পৰা ইজনৰ পিছত সিজনকৈ লোকক উদ্ধাৰ অভিযান অব্যাহত আছে ভূমিকম্পৰ পাছতে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে লোকসকল আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে কম্পনি ইতিমধ্যে ক্যামেৰাত বন্দী হৈ পৰিছে আপোনালোকে হয়তো দেখি অনুমান কৰিব পাৰিছে যে ভূমিকম্পৰ গভীৰতা অতি কম আছিল আৰু যাৰ বাবে কঁপনি অধিক অনুভূত হৈছে অধিক জুকাৰণি সৃষ্টি কৰিছে আৰু এনেদৰে পাহাৰৰ পৰা প্ৰকাণ্ড শিল বাগৰি আহিছে ভূমি খহি আহিছে